যিগৰাকী যোৰহাটৰ যুৱক জুমন বৰা আলফা চাৰিণৰ দুদৰ্শন লিংমেন বুলি ইতিমধ্যে আৰক্ষীয়ে আটক কৰি জেৰা চলাই আছে আৰু কালিৰ দিনটোত আই ডি দেখুৱাবলৈ যাওঁতে এনকাউণ্টাৰো কৰা হৈছে এগৰাকী জুমন বৰা। আৰু এই জুমন বৰাই আলফাৰ শীৰ্ষ নেতা অৰুণোদয় দহোটীয়া আৰু আলফা কেডাৰ আইচেং অসমৰ লগত সঘন যোগাযোগ থকাৰ কথা আৰক্ষীয়ে ইতিমধ্যে ক্লু লাভ কৰিছে আৰু আইচেং অসম আৰু অৰুণোদয় দহোটীয়াৰ লগত তেওঁ কথা পতাৰ কিছু ফোন ৰেকৰ্ডিং আৰু তথ্য তিনিচুকীয়া আৰক্ষীয়ে লাভ কৰিছে। লগতে কেইবাটাও দায়িত্ব যিহেতু কুটাঘাতমূলক কাৰ্য সংগঠিত কৰিবৰ কাৰণে দায়িত্ব প্ৰদান কৰিছিল। লগতে বিশেষকৈ উজনি অসমৰ চৰাইদেউ আৰু তিনিচুকীয়া জিলাৰ বিভিন্ন স্থানত আলফা স্বাধীনৰ হৈ ধন দাবী যিহেতু অভিযান চলি আছিল, ধন দাবী পত্ৰ বিভিন্ন ব্যৱসায়িক চাহ বাগানলৈ যিহেতু আহি আছিল আৰু সেই ধন দাবীৰো অন্যতম এগৰাকী অংশীদাৰ আছিল এইগৰাকী জুমন বৰা, সেই ধন দাবীটো জড়িত হৈ আছিল। লগতে আলফাৰ নতুন সদস্য ভৰ্তিৰ অভিযানতো তেওঁ কিছু কাম কাজ কৰিছিল বুলি আৰক্ষীৰ জেৰাত এই সকলোখিনি দিশ পোহৰলৈ আহিছে। আৰু বিশেষকৈ কুটাঘাতমূলক যিহেতু কাম কাজ কৰিবৰ কাৰণে আলফাই এটা শক্তিৰ উমান যিহেতু স্বাধীনতা দিৱসৰ পূৰ্বেই দিছে যে তেওঁলোকে যি বিভিন্ন ধৰণৰ মেইল প্ৰেৰণ কৰিছে বা বিভিন্ন চাহ বাগান হওক ব্যৱসায়িক প্ৰতিষ্ঠানলৈ উজনি অসমত তেওঁলোকে ধন দাবী কৰিছে আৰু তাৰপিছতে অসম আৰক্ষীয়ে সক্ৰিয় হৈছে আৰু অসম আৰক্ষীয়ে তেওঁলোকে যাতে কোনো ধৰণৰ কুটাঘাত সংঘটিত হ'ব নোৱাৰে তাৰ কাৰণে কাম কৰিছে। উজনি অসমত কেইবাটাও দিন আইন শৃংখলাৰ শাখাৰ আই জি পি প্ৰশান্ত কুমাৰ ভূঞাই বাহৰ পাতি সকলো পৰ্যালোচনা কৰি আৰু কেনেকৈ কাম কৰিব লাগিব, কোনখিনি কৌশল প্ৰয়োগ কৰি উগ্ৰপন্থী সংগঠনৰ কুটাঘাত ৰোধ কৰিব পাৰিব এইখিনি ইতিমধ্যে উজনিৰ চাৰি জিলাৰ আৰক্ষীসকলক তেওঁ কিছু কৌশল প্ৰদান কৰিছে আৰু সেইমতে উজনিৰ আৰক্ষীসকলে কাম কৰিবলৈ ধৰিছে আৰু কাম কৰি আছে, অভিযানত নামিছে, বিভিন্ন স্পৰ্শকাতৰ ঠাইত এৰিয়া ডমিনেশ্যন চলিছে, তেওঁলোকৰ ঘন জংঘলসমূহত তেওঁলোকৰ অভিযান চলিছে যাতে কোনোপধ্যেই উগ্ৰপন্থী কুটাঘাত যাতে উজনি সংঘটিত হ'ব নোৱাৰে তাৰ কাৰণে আটকে বদ্ধ প্ৰয়োগ কৰে। আৰু শেহতীয়াকৈ এই জুমন বৰাক আটক কৰাৰ পিছতে এইখিনি দিশ পোহৰলৈ আহিছে যে তেওঁলোকে 15 আগষ্টৰ পূৰ্বে অৰ্থাৎ স্বাধীনতা দিৱসৰ পূৰ্বে উজনিৰ কিছু অঞ্চলত যে কুটাঘাত সংঘটিত কৰিবলৈ এইদৰে আই ডি লুকুৱাই ৰখা আই ডিসমূহ যে প্লেন কৰি তেওঁলোকে ক'ৰবাত সংস্থাপন কৰিবলৈ বিচাৰিছে এইখিনি আৰক্ষী অভিযানত আৰক্ষীৰ তত্ত্বত এইখিনি কথা পোহৰলৈ আহিছে। আৰু এতিয়া জুমন বৰাক ইতিমধ্যে আটক কৰা হ'ল, তদন্ত প্ৰক্ৰিয়াত নতুন নতুন তথ্য আহিছে, আপুনি ইতিমধ্যে উল্লেখ কৰিছে অৰুণোদয় দহোটীয়াৰ কথা আহিছে, আইচেং অসমৰ লগত সঘন যোগাযোগ আছিল, সদস্য ভৰ্তি আৰু শেহতীয়াকৈ উজনিত ধন দাবী, এই দুটা গুৰুত্বপূৰ্ণ দিশ। গতিকে সদস্য ভৰ্তি যি অভিযান, সেই সদস্য ভৰ্তি অভিযানৰ অংশীদাৰ যিহেতু বা সেই অংশীদাৰিত্বৰ দায়িত্ব লৈছিল জুমন বৰাই, গতিকে কোনে কোনে জুমন বৰাৰ সৈতে শেহতীয়াকৈ লিংক আপত আছিল, কোন কোন যাব বিচাৰিছিল, কোনে যোগাযোগ স্থাপন কৰিছিল, সেই সন্দৰ্ভত কিন্তু আৰক্ষীয়ে এটা ভয়ংকৰ তথ্য লাভ কৰিব। নিশ্চয় পাপৰি, আৰক্ষীৰ হাতত এইখিনি তথ্য আছে যে কোন কোন অঞ্চলৰ পৰা নতুনকৈ যুৱকসকল বা যুৱতীসকল যাবলৈ বিচাৰিছিল বা কুচকাৱাজ কৰিছিল বা দুই এগৰাকী যুৱক যুৱতী গৈছিলোঁ, তেওঁলোকক ইতিমধ্যে আৰক্ষীয়ে আধাৰ বাটৰ পৰা তেওঁলোকে এই তথ্যখিনি লাভ কৰি তেওঁলোকক উভতাইও আনিছে দুই এগৰাকী নতুন যুৱক যুৱতীক। আৰু বিগত কেইবাটাও দিন ধৰি বিশেষকৈ এই যিগৰাকী জুমন বৰা যোৰহাটৰ তিনিচুকীয়াৰ লগতে তিনিচুকীয়াৰ সমীপৱৰ্তী যি অসম অৰুণাচলৰ সীমান্তৱৰ্তী নামচাই জিলা আছে, সেই নামচাই জিলাত বাহাৰ পাতি এই ধৰণৰকে আলফা স্বাধীনৰ সাংগঠনিক কাম কাজ কিছু কৰি আছিল বুলি তিনিচুকীয়া আৰক্ষীয়ে সদৰি কৰিছে। জুমন বৰাৰ শেহতীয়াকৈ উজনি অসমত যিসমূহ ধন দাবী চলিছিল, শেহতীয়াকৈ মৰাণৰ এগৰাকী ব্যৱসায়ী কেইবা লক্ষাধিক টকা দাবী কৰিছিল, তেওঁ আৰক্ষীৰ কাষ চাপিছে, ইয়াৰ সৈতেও কিবা জড়িত থকাৰ তথ্য লাভ কৰিছে নেকি আৰক্ষীয়ে? চাওক, নিশ্চয় নুই কৰিব নোৱাৰি পাপৰি, আৰু এইখিনি ইতিমধ্যে উজনিৰ বিশেষকৈ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ আৰক্ষীসকলে গোটেই ঘটনাখিনি পৰ্যালোচনা কৰি আছে আৰু গোটেইখিনি চাই আছে। আৰু ইতিমধ্যে কালি যিহেতু এইগৰাকীক আটক কৰাৰ পিছত ইতিমধ্যে যোৰহাট আৰক্ষীয়েও তিনিচুকীয়া আৰক্ষীৰ লগত যোগাযোগ কৰিছে যে যোৰহাট আৰক্ষীৰো মষ্ট ৱান্টেড আছিল এগৰাকী জুমন বৰা, যে যোৰহাটত পূৰ্বতেও কেইবাটাও সাম্ভাৱিক গোচৰত তেওঁ জেললৈ গৈছিল বুলি ইতিমধ্যে আমি খবৰ লাভ কৰিবৰ কাৰণে সক্ষম হৈছে আৰু লগতে যোৰহাটতো কেইবাটাও এনেকুৱা ধৰণৰ ঘটনাত তেওঁ জড়িত থকাৰ কথা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।